পানীৰ নামত বজাৰত বিক্ৰী হৈছে বৰবি বেইলি কোম্পানীৰ পানীৰ বটলত ওলাল যুগ ঘটনা গাপ দিবলৈ আজীৱন বিনামূলীয়া খোৱা পানী প্ৰদানৰ টোপ কোম্পানীৰ খোৱা পানীৰ সমস্যাই গভীৰ ৰূপ ধাৰণ কৰিছে গুৱাহাটী মহানগৰীত আৰু তেনেস্থলত খোৱা পানীৰ নামত গুৱাহাটী মহানগৰবাসীয়ে খাবলগীয়া হৈছে বৰবিহ মহানগৰী গুৱাহাটীত খোৱা পানী সমস্যাই গভীৰ ৰূপ ধাৰণ কৰাৰ সময়তেই বজাৰত বৰবিহ ৰূপত বিক্ৰী হৈছে প্লাষ্টিকৰ খোৱা পানীৰ বটল মন কৰক এই দৃশ্যলৈ বেইলিৰ এই 20 লিটাৰ খোৱা পানী বটলত ওলাইছে যুগ পুনৰ ভালদৰে চাওক এই দৃশ্য পানীৰ বটলটোত ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিছে জীৱন্ত যুগ মহানগৰী লুটুমাৰ পৰা এই লোকজনে ক্ৰয় কৰিছিল বেইলিৰ এই 20 লিটাৰ খোৱা পানীৰ বটলটো তাৰ পিছতেই পোহৰ আহিল খোৱা পানীত সোমাই আছে জীৱন্ত যুগ মোৰ ঘৰৰ কাৰণে পানী কিনো খোৱাৰ পানীৰ কাৰণে কেতিয়াবা ভাল পানী বুলি আমাৰ বাচ্ছাবিলাকক খুৱাব লাগে মই যোগ প্ৰত্যক্ষ কৰিলো নাচি আছে এনেকুৱা এটা সাপৰ নিচিনা সৰু সাপৰ নিচিনা বস্তু এতিয়া কিছুমানে কৈ আছে এইটো যোগ কেতিয়াবা সৰু হৈ যায় কেতিয়াবা ডাঙৰ হয় ঘটনা পোহৰলৈ অহাৰ পিছতেই বেইলিৰ প্ৰতিনিধি গৈ উপস্থিত হল আশীষ বিশ্বাস নামৰ এই লোকজনৰ ঘৰত ঘটনা গাপ দিবলৈ লোকজনক কোম্পানী আগবঢ়ালে আজীৱন বিনামূলীয়া খোৱা পানী প্ৰদানৰ অফাৰ এওঁলোকৰ এটা চেলছমেন পঠাইছিলে তাৰ লোকেল এৰিয়া এটা পানীৰ গেলনৰ সলনি আপুনি 5টা গেলন মই পানী আপোনাক ফ্ৰী দি দিম তাৰপিছত আৰু অলপ পিছত আকৌ আহিল এওঁ চাগে আকৌ চিনিয়ৰ কাবাক কাবাক ফোন কৰিলে মোৰ ওচৰত অলপ দূৰত যায় আঁতৰত যায় তাৰপিছত আকৌ আহি পেলাই মোক কয় আপোনাক লাইফ টাইম পানী ফ্ৰী হৈ যাব আৰু টকা পইচাৰ কথা এনেকুৱা বিভিন্ন ধৰণৰ কথাবিলাক মানে কৈ আছে আৰু বেইলিৰ এনে কাণ্ডৰ বিৰুদ্ধে অৱশেষত এই লোকজন কাষ চাপে মানৱ অধিকাৰ আৰু ভ্ৰষ্টাচাৰ বিৰোধী ফৰামৰ দেখিলো বটলটো পুৰা চিল বটল আছে আৰু এইটো বেইলি কোম্পানী হয় ডাঙৰ যুগ এটাৰ ভিতৰত আছে এইটো গতিকে পানীৰ পৰাই মানুহ বেমাৰ হয় যদি এটা বিশ্বাসী ব্ৰেণ্ডৰ এনেকুৱা এটা নেগলেঞ্চি কৰে তেওঁলোকে এইটো আমি তদন্ত আমি হেৰি কৰিম আমি এইটো কেছ কৰিম তেওঁলোকৰ নামত এতিয়া প্ৰশ্ন হৈছে মহানগৰবাসী আশ্বস্ত হ'ব কেনেকৈ ইটোৰ পিছত সিটো ভেজাল সামগ্ৰীয়ে বজাৰ দখল কৰাৰ সময়তেই বেইলিৰ খোৱা পানীৰ বটলত জোক ওলোৱাৰ ঘটনাই শংকিত কৰিছে সকলোকে কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সৈতে গুঞ্জন কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট